কংগ্ৰেছ CWC-ত স্থান লাভ কৰিছে অসম কংগ্ৰেছৰ এগৰাকী শক্তিশালী নেতা গৌৰৱ গগৈয়ে। মল্লিকাৰ্জুন খাৰ্গে সভাপতিৰ দায়িত্ব গ্ৰহণ কৰাৰ পিছত নতুনকৈ গঠন কৰা হৈছে কংগ্ৰেছ ৱৰ্কিং কমিটি। 84 জন নেতাক লৈ কংগ্ৰেছ ৱৰ্কিং কমিটি গঠন কৰা হৈছে আৰু এই কমিটিত স্থান লাভ কৰিছে অসম কংগ্ৰেছৰ শক্তিশালী নেতা প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ পুত্ৰ গৌৰৱ গগৈয়ে। গৌৰৱ গগৈয়ে কৈছে যে কংগ্ৰেছত কোনো দ্বিখণ্ডতা নাই, কংগ্ৰেছ এতিয়া একত্ৰ। কাৰণ এই যি কমিটি নতুনকৈ গঠন কৰা হৈছে তাত স্থান লাভ কৰিছে প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী শশী থাৰুৰ। সেইগৰাকী শশী থাৰুৰ যিগৰাকীয়ে মল্লিকাৰ্জুন খাৰ্গেৰ বিৰুদ্ধে নিৰ্বাচনত সভাপতিৰ পদৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা কৰিছিলে আৰু সেইগৰাকী প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী শশী থাৰুৰকো এই যি কংগ্ৰেছ CWC গঠন কৰা হৈছে সেই নতুন কমিটিত তেওঁকো অন্তৰ্ভুক্ত কৰা হৈছে। গতিকে এই কথাটোৱে এইটোৱে প্ৰমাণ কৰে যে কংগ্ৰেছত কোনো ধৰণৰ দ্বিখণ্ডতা নাই, কংগ্ৰেছ সদায় একত্ৰ, কংগ্ৰেছে তেওঁলোকৰ জ্যেষ্ঠ কনিষ্ঠ সকলোকে সন্মান জনাবলৈ তেওঁলোকে জানে আৰু সেই কথা আজি গৌৰৱ গগৈয়ে উল্লেখ কৰিছে। আজি ৰাজীৱ ভৱনত গৌৰৱ গগৈক সম্বৰ্ধনা জনোৱা হয়, উষ্ম আদৰণি জনোৱা হয়। দলৰ জ্যেষ্ঠ নেতা কৰ্মী অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাকে ধৰি প্ৰাক্তন মন্ত্ৰী বিধায়ক সকলোৱে, সকলো মৰ্চাৰ সকলো নেতা কৰ্মীয়ে সদস্যই আজি ৰাজীৱ ভৱনত তেওঁক উষ্ম আদৰণি জনাইছে। আৰু এই আদৰণি জনাই ভূপেন বৰাই কৈছে যে পূৰ্বতে যিসকল CWC-ৰ সদস্য আছিল, তৰুণ গগৈকে ধৰি যিসকল সদস্য আছিল, তেওঁলোকৰ সৈতে গৌৰৱ গগৈৰ কিন্তু সম্পূৰ্ণ এটা পাৰ্থক্য আছে। কাৰণ তৰুণ গৌৰৱ গগৈৰ পৰিচয় কেৱল প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ পুত্ৰ হিচাপেই নহয়, অসমৰ যিসকল সাংসদ আছে সেই সাংসদসকলৰ ভিতৰত তেওঁ এতিয়া জিলিকি আছে। আৰু তেওঁ যিহেতু পূৰ্বতে যিসকল সদস্য আছিল তেওঁলোকে এটা দীঘলীয়া অভিজ্ঞতা লৈ, নিৰ্বাচনৰ দীঘলীয়া পৰিক্ৰমাৰ অভিজ্ঞতাৰ পাছত তেওঁলোকে CWC-ৰ অন্তৰ্ভুক্ত হ'ব পাৰিছিলে। কিন্তু গৌৰৱ গগৈয়ে এই বয়সতে তেওঁ CWC-ত অন্তৰ্ভুক্ত হ'ব পাৰিছে। এইখিনিতে এটা বিশেষ কথা যে বিৰোধী ইণ্ডিয়া মৰ্চাই যি অনাস্থা প্ৰস্তাৱ আনিছিলে, সেই অনাস্থা প্ৰস্তাৱৰ সময়ত সংসদত গৌৰৱ গগৈয়ে যি ধৰণে উদাত্ত তেওঁ ভাষণ দিছিলে, সেই ভাষণৰ পুৰস্কাৰ হিচাপে তেওঁক CWC-ৰ অন্তৰ্ভুক্ত কৰা হৈছে বুলি কোৱা হৈছে। গতিকে এই যি সন্মান তেওঁক দিয়া হৈছে, যোগ্যজনক উচিত সময়ত যোগ্য সন্মান দিয়া হৈছে, তাৰ বাবে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই AICC-ক তেওঁ ধন্যবাদ জনাইছে আৰু এই যি সন্মান গৌৰৱ গগৈক দিয়া হৈছে তাৰ বাবে তেওঁ ধন্যবাদ জনাইছে। আৰু ইতিমধ্যে গৌৰৱ গগৈয়েও এই সন্মান গ্ৰহণ কৰি আজি ৰাজীৱ ভৱনত উপস্থিত থাকি তেওঁ যথেষ্ট আনন্দ হৈছে, যথেষ্ট আনন্দিত হৈছে। তেওঁ সমালোচনা কৰিছে বিজেপিক। সাধাৰণতে বিজেপিত এতিয়া যিসমূহ কাণ্ড কাৰখানা সংঘটিত হৈ আছে, বিজেপি এতিয়া ভাৰতীয় জনতা পাৰ্টি নহয়, বিজেপি এতিয়া হিমন্ত বিশ্ব শৰ্মাহে বুলি তেওঁ কৈছে। আৰু বিজেপি মানেই এতিয়া মূল্যবৃদ্ধি, বিজেপি মানেই এতিয়া মহিলা নিৰাপত্তাহীনতা, এইসমূহ কথা তেওঁ কৈছে। আৰু এইবাৰ যিহেতু লোকসভা নিৰ্বাচনত কংগ্ৰেছেই চৰকাৰ গঠন কৰিব সেই দাবী তেওঁ কৰিছে। কাৰণ সন্মুখৰ পৰা বিজেপিয়ে এতিয়া কংগ্ৰেছৰ সৈতে যুঁজিব পৰা শক্তি বিজেপিৰ নাই, যাৰ বাবে এতিয়া বিজেপিয়ে নিৰ্বাচন আয়োগক ব্যৱহাৰ কৰি সমষ্টি পুনৰ নিৰ্ধাৰণ কৰিছে, সেই ধৰণৰ কথাও গৌৰৱ গগৈয়ে উল্লেখ কৰিছে। আনহাতে বিজেপিয়ে কৈ আছে Mission 12+ কথা, কিন্তু ৰাইজে Mission 12+ নহয়, Mission 7ৰ কথাহে চিন্তা কৰি আছে। গতিকে 14খন আসনেই কংগ্ৰেছে লাভ কৰিব বুলি দাবী কৰিছে গৌৰৱ গগৈয়ে। আৰু আগন্তুক লোকসভা নিৰ্বাচনত কংগ্ৰেছে এইবাৰ চৰকাৰ গঠন কৰিব বুলিও তেওঁ আশাবাদী, যথেষ্ট আশাবাদী এই ক্ষেত্ৰত। গতিকে এই যি নিৰ্বাচন, আগন্তুক নিৰ্বাচন আছে, এই যি নতুন কংগ্ৰেছ CWC গঠন কৰা হৈছে, নতুন ৱৰ্কিং কমিটি গঠন কৰা হৈছে য'ত 84 জন নেতা আছে, সেইসকলে আগন্তুক লোকসভা নিৰ্বাচনৰ যি সকলোখিনি ৰণনীতি, ৰণকৌশল সকলোখিনি তেওঁলোকে তৈয়াৰ কৰিব। তাৰ লগতে বিৰোধী ইণ্ডিয়া মৰ্চা আছে, বিৰোধী ইণ্ডিয়া মৰ্চা ইতিমধ্যে সকলোখিনি তেওঁলোকে লগ হৈ বিজেপিক প্ৰতিহত কৰিবলৈ তেওঁলোকে
কি ধরনের আগবাড়ি রণকৌশল লব সেই সকলখিনি পরবর্তী সময় স্পষ্ট হব। কিন্তু এতিয়া যেহেতুকে গৌরব গগৈ এ সি ডব্লিউ সিট অন্তর্ভুক্ত হওয়ার পিছতে এতিয়া অসম কংগ্রেস যথেষ্ট আশাবাদী হয়ে পড়েছে। আর গৌরব গগৈ কৈছে যে যিসমূহ সৰু সৰু মৰ্চা আছে তেওঁলোকক কিদরে সি ডব্লিউ সিত অংশগ্রহণ করাব পাৰি, তেওঁলোকক অন্তর্ভুক্ত করাব পাৰি, সেই বিষয়েও তেওঁ সি ডব্লিউ সিত সেই কথা তেওঁ উত্থাপন করব। গতিকে আগন্তুক লোকসভা নির্বাচনক কেন্দ্র করে কোন নেতা হব, কোন মুখ্যমন্ত্রী হব, তেওঁলোকৰ সেইখিনি কথা তেওঁলোকৰ চিন্তা বিষয় নহয়। তেওঁলোকৰ চিন্তাৰ বিষয় হৈছে ৰাইজৰ সমস্যা, ৰাইজৰ সমস্যাসমূহ কিদৰে দূৰ কৰিব পাৰি তেওঁলোকে সেয়াহে চিন্তা চৰ্চা কৰিব আগন্তুক দিনত।